নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি স্কুটিৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ। আজি দেখাম বেপাৰ কেনেকৈ আমি মানে কি কৰোঁ। অহা কাইলৈতো বেংগলোৰ যামগৈহে, আজি আমাৰ জলজীৱন খুৰাৰ লগত অলপ ঘূৰি লৈছোঁ। তেওঁ গাঁও ঘৰলৈ আহিছোঁ দাধৰা। দাধৰাৰ পৰা আজি ভিডিঅ'টো আৰম্ভ কৰিলোঁ। আজি মানে কল নিম কৈছে, কল বেপাৰ কেনেকৈ, ক'ত বিচাৰোঁ, কেনেকৈ কৰোঁ, আজি দিনটোত কি কৰোঁ, ক'ত ক'ত যাওঁ, সকলোখিনি আপোনালোকক দেখা যাবলৈ চেষ্টা কৰিম। যদি ভাল লাগে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। আৰু যাতে আপোনালোকৰ মৰম আশীৰ্বাদ লগত লৈ অহাকালিলৈ বেংগলোৰ যাবলৈ আছোঁ, যাতে ভালে ভালে পাওঁগৈ, সকলো ভালে কুশলে আগবাঢ়ি যাব পাৰোঁ, তাৰে কামনা কৰোঁ। আমি এতিয়া আহি আছোঁ জলে জীৱন ঘৰলৈ। বোকা ৰাস্তা গচকি গচকি আহি আছোঁ। আৰু আহি আহি জলঘৰ পাই গ'লি। এয়া জলৰ জীৱনৰ জলে জীৱনৰ কুকুৰা, মানুহলৈ ভয় নকৰে, পূৰা পুহিছে। আৰু তিনিজনী কুকুৰা আনিছিলে জলে জীৱনে, তিনিজনী কুকুৰা আনি এখিনিমান কৰি দিলে। পূৰা মালিক আহিছে তো চিনি পাইছে, একদম চব কুকুৰা ওচৰলৈ ওচৰ চাপি আহিছে। মানুহলৈ ভয় নকৰা কুকুৰা। A few moments later. জলে জীৱনৰ লগত আহিছোঁ ন, কিনিবলৈ কেলা আনিবলৈ। এঠোক নিব পাৰিম নে দুঠোক পাৰিম নেকি? সৰু সৰু ইমান সৰু নেমু গছ আছে, ইমান নেমু লাগিছে চক। কাটোঁ আমাৰ কলটো পাই কাটি আছে, কল চাই আছে ন, ইমান চাপৰ নেমু গছ বা কিবা এটা ভাল লাগিছে, একদম পটীয়া সাজি গোটেই পটীয়া নেমু গছ বঢ়িয়া। আমি এতিয়া আছোঁ দাধৰা গাঁৱত, আমাৰ জলে জীৱনৰ গাঁওখন আছোঁ। জলে জীৱন আহিছে বৰ্তমান কল নিবলৈ। এইপিনে চাওক, মোৰ এইপিনে কিনাৰে যোগে কলে কল একদম চাপকল লাগি আছে, পটীয়া জাহাজী। আৰু এইজোপা দেখিছে একদম পূৰা সৰু নেমু গছ, একদম চাপকত লাগিছে। A few minutes later. এইজোপা গছতে পকি আছে কল, পূৰা গছত পকা কল। হা কিন্তু বঢ়িয়া লাগিব, পূৰা ৰদ হৈ আছে। আমাৰ এজন মালিক আহিছে, মালিকে কাটি দিব। এতিয়া কটীয়া জাহাজী গছত পকা। কল এটা কি হ'ব, কল আহি ন অজন জাহাজী কল, কটীয়া জাহাজী। আৰু নেমু গছ কি আপোনালোকে দেখিছে, ইমান চাপ চাপ গছত একদম, ইমানে কি কটীয়া জাহাজী যেনেকৈ আছে এনেকৈ কটীয়া নেমু বুলি ক'ব লাগিব। ইমান ধুনীয়াকৈ চাপকত নেমু লাগি আছে, ইমান ধুনীয়া ধুনীয়াকৈ লাগি আছে, মোৰ বঢ়িয়া লাগিলে, চব ভাল লাগিলে। খালি এতিয়া আজি আহি জলঘৰলৈ এটাই পাই লাগিলে, ৰাস্তাটো মোৰ ওচৰত বোকা অৱস্থা বেয়া। বনাই আছে, বনাই আছে ন, বনাব বলক। এতিয়া মানে দিনটো কি কি কৰোঁ আৰু ক'ত যাওঁ চব দেখুৱাই যাবলৈ আপোনাক চেষ্টা কৰিম। যদি ভাল লাগে আৰু চাই পিনে কিবা কিবি সকলো কৰি দিব, আৰু সোনকালে সোনকালে জলদি মোৰ ছাবস্ক্ৰাইব কৰা আৰু অলপ আহি যাওক, তেতিয়া আৰু আপোনালোকক মই বেংগলোৰত গৈ আৰু ধুনীয়া ধুনীয়া জেগা দেখাই যাবলৈ চেষ্টা কৰিম। যিমানখিনি পাৰোঁ কামৰ মাজতে দেখাই যাবলৈ চেষ্টা কৰিম, যিমানখিনি পাৰোঁ আৰু। সেইবাবে আৰু আৰু অলপ সৰহকৈ ছাবস্ক্ৰাইব কৰি দিয়ক সোনকালে, আৰু তেতিয়া মানে ছাবস্ক্ৰাইবটো সৰহ হ'লে মানে আৰু কি ভিডিঅ' চিডিঅ' কৰি আৰু ফুৰি মেলি ভাল পাম, অলপ উৎসাহ জাগিব বলক। আৰু আৰু কি কৰোঁ সকলোখিনি চাই থাকোঁ, আৰু ক'ত যাওঁ নিজেও নাজানো কি কি কৰিম, সকলোখিনি দেখাই যাবলৈ চেষ্টা কৰিম। ডাইৰেক্ট পাই গ'লোঁ এতিয়া ঘৰ। বৰষুণ দিছে, কেনেকুৱা দিছে, দবাপিটা বৰষুণ। ৰ'দটো ওলাইছিলে, আকৌ বৰষুণ দি দিলে, এনেকুৱা হ'লে বানপানী আৰু চফা হৈ যাব। এই দূৰলৈ একদম মনিব পৰা নাই, পূৰা ধোঁৱা ধোঁৱা। আমাৰ ঘৰখন এনেকুৱা বৰষুণ ফাৰ্ষ্ট প্ৰথমবাৰ পাইছোঁ, গোটেই পথাৰ মনিবই পৰা নাই, ইমান ডাঙৰ বৰষুণ। আৰে মানুহ এটা আহি আছে, মানুহটো ভালকৈ মনিবই পৰা নাই, ইমান ডাঙৰ ডাঙৰ গছৰ মুখাৰ ওপৰত একদম পূৰা ধোঁৱা ধোঁৱা দেখিছে, তামাম বৰষুণ। কিন্তু প্ৰথমবাৰ এনেকুৱা ডাঙৰকৈ বৰষুণ দি ৰাখনি দেখিছোঁ এনেকুৱা। এজাক বৰষুণতে আমাৰ গোটেই ৰাস্তা পানী হৈ গ'ল, কোনোদিন হোৱা নাই, এবাৰ প্ৰথম আজি হৈছে। ঘৰৰ পৰা ওলাই আহিবলৈ একদম কিবা হৈ গৈছে, আৰু গোটেই ৰাস্তা বোকা, পানী পূৰা অলপতে। এইপিনে চাওক বাগানৰ মাজতো চাওক, এইপিনে বাগানৰ মাজত চাওক, গোটেই পানী পানী। গছ মৰিব এনেকৈ হ'লে, বেছিদিন নাথাকে আৰু চাহ গছ। গোটেই একেজাক বৰষুণতে ৰাস্তাৰ ওপৰৰ পানী,
কেনেকুৱা লাগিছে আহি পানীত? মানে নকবা আৰু মানে গুৱাহাটী আহিছে আমাৰ ৰাস্তা A few moments later আপোনাক আড্ৰা গুৱাকি দেখুৱাইছো নামটো কি আড্ৰা আপোনাৰ मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ घर कौन कौन आसा है নাতি নটা হেঁচি ধৰ অঁ দে ভালকৈ দে অঁ দে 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 দিছে তোক দিছে অঁ লাগ লাগ উলিয়াই দিলে তোক বঢ়িয়া বঢ়িয়া ঔ বঢ়িয়া কিক দিলে অ' খাটৰা কিক মাৰি দিলে অ' দে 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 ভনীয়ক দে অঁ দে ডাব্লিউ ডাব্লিউ সৌজনী কোনজনী সৌজনী কোনজনী সৌজনী উঠ অঁ বায়ক কেলৈ মাৰিছ তই তৰা তই যদি শুবি নে কাজিয়া লাগি থাকিবি শু পিটন খাবি নহ'লে এতিয়া শুই থাক শুই থাক চুপচাপ শুই থাক শুই থাক শুই থাক কৈছো নহয় চুপচাপ শুই থাক অঁ শুই থাক লাগ লাগ ফাইটিং লাগ দে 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 অঁ দে লাগি যা অঁ দে ধৰ উলিয়া ফেঙৰ চলাইলে পলাব সিহঁতি নতুনকৈ আৰম্ভ কৰিব দেৰি এতিয়া ফেন চলোৱা কাৰণে নতুনকৈ আৰম্ভ লাগ কোৱা ক'লা চকুমুত শুই থাক দুজনী শুই থাক মনে মনে শুই থাক